মদ্যপান কৰা সকল ভাৰতীয় নহয় বৰঞ্চ মহাপাপী। সুৰা সেৱন কৰি বিষক্ৰিয়া হৈ মৃত্যু হোৱা লোকৰ সংখ্যা বাঢ়িছে বিহাৰত। বুধবাৰে ৰাজধানী চহৰ পাটনাত মুখ্যমন্ত্ৰীগৰাকীয়ে কয়, মদ্যপান কৰাসকল মহাপাপীক বিষপান কৰা বুলি গম পায়ো মদ্যপান কৰি মৃত্যুবৰণ কৰাসকলক ক্ষতিপূৰণ দিয়াৰ বাবে চৰকাৰ দায়বদ্ধ নহয়। মহাত্মা গান্ধীয়ে মদ্যপানৰ তীব্ৰ বিৰোধিতা কৰিছিল। যিসকলে গান্ধীৰ এই নীতি মানি নচলে তেওঁলোকক মহাপাপী আৰু মহা অযোগ্য। মই তেওঁলোকক ভাৰতীয় বুলি গণ্য নকৰোঁ। মদ্যপান কৰা হানিকাৰক বুলি জানিও যদি কোনোবাই সেই কাম কৰে তেন্তে ইয়াৰ পৰিণতিৰ কাৰণে নিজেই দায়ী। বিহাৰ বিধানসভাত বুধবাৰে মদ্যপান বিৰোধী সংশোধনী বিধেয়ক এখন উত্থাপন হৈছিল। প্ৰথমবাৰ মদ্যপান কৰা লোকৰ শাস্তি লাঘৱ কৰিবলৈ বিলখন উত্থাপন হৈছিল। মুখ্যমন্ত্ৰীয়ে বিধেয়কখনৰ সন্দৰ্ভত অনুষ্ঠিত আলোচনাত ভাষণ প্ৰদান কৰি মদ্যপান কৰা লোকসকলক মহাপাপীৰে তুলনা কৰে। আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পায় কমেণ্ট কৰি জনাব। যদি আপোনালোকে এতিয়ালৈকে ভিডিঅ'টো লাইক কৰা নাই লাইক এটা কৰি দিব আৰু যদি চেনেলটো প্ৰথমবাৰৰ বাবে চাই আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব। ধন্যবাদ।